বা এটা সাবধান কৰিব পৰা খবৰ হ'ব পাৰে আচৰিত কৰিব লগা বাবে এইকাৰণে কৈছো যে সাইবাৰ অপৰাধৰ কথা আমি আপোনালোকক জনায় হ'ব আপোনালোক নিজেও কেতিয়াবা ভুক্তভোগী হৈছে বা সকলো এতিয়া জানে সর্বজন বিদিত এটা বিষয় সাইবাৰ অপৰাধীয়ে কেনেকৈ কি কৰে কেনেকুৱা ধৰণে আপোনাৰ জমা যিখিনি পুঁজি আছে আপোনাৰ একাউণ্টৰ পৰা টকা সৰকাই লৈ যায় সেয়া প্ৰায় ঘটিবলৈ আৰম্ভ কৰিছে কিন্তু এই ক্ষেত্ৰত আচলতে কি ধৰণৰ সফলতা লাভ কৰিছে আৰু সেয়া বৰ বিশেষ এটা এতিয়ালৈকে কিন্তু জানিব পৰা নাই এইকাৰণে জানিব পৰা নাই কাৰণ যিহেতু সাইবাৰ অপৰাধীয়ে নিজৰ আমি যদি চাওঁ যে সাইবাৰ অপৰাধ এতিয়ালৈকে ৰোধ কৰিব পৰাই হোৱা নাই আৰু যিমানে সকলোবোৰ ব্যৱস্থাপনা হাইটেক হৈ গৈ আছে সাইবাৰ অপৰাধী সিমানে বৃদ্ধি পাইছে সিমানে সাইবাৰ অপৰাধীয়ে বিভিন্ন ধৰণৰ বিভিন্ন ধৰণে বিভিন্ন কামেৰে বিভিন্ন ধৰণেৰে বিভিন্ন ধৰণৰ আইডিয়া লগাই এনেধৰণে টকা লুটি আহিছে কিন্তু এইবাৰ অসম আৰক্ষীৰ তৰফৰ পৰা এটা সাৱধান বাণী শুনাই দিয়া হৈছে সেই সাৱধানটো প্ৰথমতে কৈ লৈছোঁ মূল কথাটো এইটোৱে মই আধৰাৰ আগতে যিহেতু মূল কথাটোলৈ আহিব লাগিছিল নিশ্চয় কাৰণ আপোনালোকৰ বহুতে কমেণ্ট কৰে যে মূল কথাটো নকৈ আমি বেবেৰী বাং কৈ থাকোঁ কিন্তু কথাটো হৈছে যে আৰম্ভণিখিনি কৈ লৈছোঁ এতিয়া মূল কথালৈ আহিছোঁ আৰু এতিয়া এই মুহূৰ্তত মই ক'বলৈ ওলাইছোঁ এই যিখিনি টেক্স আপোনালোকে নিশ্চয় দেখিছে যিখন অসম আৰক্ষীৰ তৰফৰ পৰা দিয়া হৈছে সাংবাদিকসকললৈও দিয়া হৈছে আৰু তেওঁলোকৰ যি এক্স হেণ্ডেলত দিছে ছ'চিয়েল মিডিয়া প্লেটফৰ্মত দিছে আৰু ইয়াত দিয়া হৈছে আসাম পুলিচ তেওঁলোকে দিছে ট্ৰেজাৰী অফিচাৰৰ পৰিচয় দি প্ৰবঞ্চক চক্ৰই অৱসৰপ্ৰাপ্ত কৰ্মচাৰীক লক্ষ্য কৰি লৈছে তেওঁলোকৰ পেঞ্চন বন্ধ কৰা হৈছে বুলি অৱগত কৰে এনে ফোন কলৰ প্ৰতি সঁহাৰি নিদিব এনে নম্বৰ ব্লক কৰক সংশ্লিষ্ট বিভাগৰ সৈতে এনে বিষয় পৰীক্ষা কৰক ডাঙৰ কথা এইবাবে কাৰণ এইবাৰ চাইবাৰ অপৰাধী কাক টাৰ্গেট কৰিছে চাওক যিসকল অৱসৰপ্ৰাপ্ত কৰ্মচাৰী যিসকল অৱসৰ লৈছে ধৰি লওক কেইদিনমানৰ পূৰ্বে ৰিটায়াৰ্ড হৈছে তেনেকুৱা ধৰণৰ অৱসৰপ্ৰাপ্ত কৰ্মচাৰীক লক্ষ্য কৰি লোৱা হৈছে আৰু তেওঁলোকক হঠাতে এটা ফোন আহে আৰু ফোনটো আহে যে আপোনাৰ পেঞ্চন বন্ধ কৰি দিয়া হৈছে বা যিধৰণে আমালৈ কিছুমান মেছেজ আহে বেংকৰ পৰা যে আপোনাৰ বেংকত বন্ধ কৰি দিয়া হৈছে আপোনাৰ একাউণ্টটো বন্ধ কৰি দিয়া হৈছে তাৰপিছতে কোনো দুষ্কৃতিকাৰীয়ে বা যি বুলি কোৱা হয় দুষ্ট চক্ৰই আপোনালৈ এটা ফোন কৰে ফোন কৰি কয় যে মই মুম্বাই হেডকোৱাৰ্টাৰৰ পৰা কৈছোঁ আপোনাৰ ATM কাৰ্ডৰ নম্বৰটো সলনি কৰিব লাগে আপোনাৰ ATM কাৰ্ড বন্ধ হৈ যাব গতিকে আপোনাৰ ATR নাম্বাৰটো কওক আৰু তেনেকুৱাতে আমি সদায় এটা ভুল কৰি হঠাতে নাম্বাৰ দি যাওঁ অৱশ্যে এই প্ৰচিডিউৰটো আজি কেইবছৰমান আগত চলাইছিলে এতিয়া নতুন যিহেতু আমি কৈছোঁ যে নতুন আইডিয়া উলিয়াইছে নতুন ধৰণে এনেকুৱা বিভিন্ন ধৰণৰ প্ৰক্ৰিয়াৰে টকা লুট কৰিছে চাইবাৰ অপৰাধীয়ে যাক ৰোধ কৰিবলৈ কিন্তু সক্ষম নাই হোৱা তাৰ মাজত অৱশ্যে সতৰ্ক আৰু সজাগ হ'বৰ বাবে আৰক্ষীয়ে কিছু তেওঁলোকে জনাইছে তাৰ আমি কৈছোঁৱেই যে কিছু তেওঁলোকে জনাইছে আৰু সেই জনোৱাৰ ভিতৰত তেওঁলোকৰ হাতত তথ্য আহি পৰিছে ট্ৰেজাৰী অফিচাৰ বুলি নিজকে চিনাকি দিছে চাইবাৰ অপৰাধীয়ে নিজকে ট্ৰেজাৰী অফিচাৰ বুলি কৈছে ট্ৰেজাৰী অফিচাৰ বুলি কৈ ফোন কৰিছে অৱসৰপ্ৰাপ্ত যিসকল লোক তেওঁলোকক টাৰ্গেট কৰি লৈছে তেওঁলোকক টাৰ্গেট কৰি সেই ৰিটায়াৰ্ড যিসকল লোক আছে তেওঁলোকক টাৰ্গেট কৰিছে কাৰণ তেওঁলোকে জানে যে এই যি চাইবাৰ অপৰাধী তেওঁলোকে জানে যে যিসকল লোক যিসকল কৰ্মচাৰী তেওঁলোকে অৱসৰপ্ৰাপ্ত কৰ্মচাৰী যিসকল চাকৰিয়াল আছিলে বিশেষকৈ চৰকাৰী চাকৰিয়াল আছিলে তেওঁলোকৰ মাহে মাহে সুন্দৰভাৱে তেওঁলোকৰ যিহেতু পেঞ্চন আহি থাকে তেওঁলোকৰ একাউণ্টত টকা জমা হৈ গৈ থাকে গতিকে তেওঁলোকৰ হাতত কিছু টকা থাকে যেতিয়া চাইবাৰ অপৰাধীয়ে এই কথা চাইবাৰ অপৰাধীয়ে নিশ্চিতভাৱে জানে কাৰণ চাইবাৰ অপৰাধী ব্ৰেইন সাধাৰণ মানুহৰ নিচিনা হ'বই নোৱাৰে কাৰণ কেনেকুৱা ধৰণৰ টেকনিকেলি তেওঁলোকে কেনেকৈ টকা সৰকাই নিয়ে সেয়া সকলোৱে জানে বিভিন্ন আমি আকৌ এবাৰ কৈছোঁ বিভিন্ন প্ৰক্ৰিয়াৰ মাধ্যমেৰে টকা সৰকায় এইবাৰ কি কৰিছে ফোন কৰে এই ৰিটায়াৰ্ড পাৰ্চন যি অৱসৰপ্ৰাপ্ত লোক আছে তেওঁলোকলৈ ফোন কৰে তেওঁলোকলৈ যেতিয়া হঠাৎ এটা ফোন আহিব ষাঠিৰ ঊৰ্ধৰ এইসকল লোক তেওঁলোকলৈ ফোন আহে আৰু তেওঁলোকে সদায় আমি দেখোঁ যে তেওঁলোকে এই সকল ব্যক্তি সাধাৰণতে যথেষ্ট ডিচিপ্লিন তেওঁলোকে যথেষ্টখিনি খুব অনুশাসনমূলকভাৱে তেওঁলোকে বা খুব শৃংখলাবদ্ধভাৱে তেওঁলোকে জীৱন নিৰ্বাহ কৰে তেওঁলোকলৈ ফোন কলটো আহিব আৰু ফোন কলটো ক'ৰ পৰা আহে যে ট্ৰেজাৰী অফিচৰ পৰা কৈছোঁ মই ট্ৰেজাৰী অফিচৰ পৰা কৈছোঁ আপোনাৰ পেঞ্চন বন্ধ কৰা হ'ব বা আপোনাৰ পেঞ্চনটো বন্ধ হৈ আছে অহা মাহত আপুনি পেঞ্চন নাপাব অহা মাহত যেতিয়া পেঞ্চনটো নাপাব বুলি কয় তেতিয়া নিশ্চিতভাৱে চিন্তাৰ এটা কাৰণ হৈ পৰে আৰু সেই কাৰণেৰে সুযোগ লৈ লয় এতিয়া তাৰ পৰৱৰ্তী সময়ত এটা নতুন ধৰণে কোৱা আৰম্ভ কৰে যে আপুনি এইটো কৰক আপোনাৰ একাউণ্ট নম্বৰটো দিয়ক আপুনি আপোনাৰ ATMৰ নম্বৰটো দিয়ক আৰু এনেধৰণে এটা প্ৰচিডিউৰৰ মাজেৰে গৈ সেইগৰাকী লোকক লুণ্ঠন কৰে অৰ্থাৎ তেওঁৰ যিখিনি জমা পুঁজি তেওঁৰ যিখিনি জমা হৈছে একাউণ্টত সেই টকাখিনি লুটি লৈ যায় চাইবাৰ অপৰাধীয়ে আৰু চাইবাৰ অপৰাধীয়ে বিভিন্নজনক টাৰ্গেট কৰে আমি যদি চাওঁ যে আমি কিছুদিনৰ পূৰ্বে বিভিন্ন
পন্থাৰে কেনেকৈ টকা সৰকায়, কেনেকৈ আপোনাৰ একাউণ্টৰ পৰা টকা সৰকাব পাৰি, কেনেকৈ জি পে'ৰ পৰা টকা সৰকাব পাৰি, কেনেকৈ আপোনাৰ এ টি এম নাম্বাৰ সলনে সলাই দিব পাৰে, কেনেকৈ আপোনাৰ বিভিন্ন ধৰণে আপোনালৈ অহা যিহেতু বাৰম্বাৰ কৈ থকা হয় বা আৰক্ষীয়ে বাৰম্বাৰ কয় যে আপোনালোকলৈ বা একো একোটা মেছেজো আমাৰ মোবাইলত আহে যে আপোনালোকলৈ অহা যিকোনো লিংক আপোনালোকে ক্লিক নকৰিব, লোন দিম বুলি কয়, ঋণ দিম বুলি কয়, বেংকৰ ঋণ দিম বুলি কয়, টকা লুটাৰ বহুতো ঘটনা সংঘটিত হৈছে, বহু লোক ভুক্তভোগী হৈ আছে। গতিকে অনলাইন যোগে আপোনাক বেংকৰ টকা দিয়া হ'ব, আপুনি এই মেইলটোত ক্লিক কৰি দিয়ক, মেইলটোত ক্লিক কৰাৰ লগে লগে বিভিন্ন ধৰণৰ কথা আহি পৰে, তাৰপিছত আপুনি ক্লিক কৰি কৰি গৈ থাকিব লাগিব আৰু গৈ থকাৰ বিনিময়ত আপোনাক পইচা বিচাৰিব পাৰে। গতিকে এনেকুৱা ধৰণে চাইবাৰ অপৰাধী এখন জাল পেলাই দিছে। আজি কিছুদিনৰ পূৰ্বে আমি যদি চাওঁ যে গুৱাহাটী মহানগৰীত চাইবাৰ চক্ৰ এটা, চাইবাৰ অপৰাধী এটা চক্ৰ উৎখাতো কৰা হৈছিলে আৰু তেওঁলোকৰ গোটেই বিস্তৃতভাৱে আমি জনাইছিলোঁ যে তেওঁলোকক কোনে চলাই থাকে, তেওঁলোকক বহিৰাজ্যৰ কেইজনমান যুৱকে, কেইজনমান লোকে চলাই থাকে আৰু এইসকল যিসকল লোক, যিসকল যুৱক যুৱতী তেওঁলোকে চাকৰিৰ সন্ধানত গৈ এই জালখনত ভৰি দি তেওঁলোকে আনৰ পৰা টকা লুটাৰ এই কৌশলবোৰ অৱলম্বন কৰিবলৈ আৰম্ভ কৰে। অৰ্থাৎ এজন দুজন ব্যক্তিৰ দ্বাৰা নহয়, এখন আমি কৈছোঁৱেই যে চাইবাৰ অপৰাধীৰ এটা বৃহৎ চক্ৰ আছে আৰু এই বৃহৎ চক্ৰটোৱে অতি কৌশলতাৰে, অতি কৌশলভাৱেৰে বিভিন্ন পন্থা অৱলম্বন কৰে। যেতিয়া দেখে যে এই কৌশলটো পুৰণা হৈছে, নতুন কৌশল এটা তেওঁলোকে আকৌ আৰম্ভ কৰে। গতিকে আৰক্ষীৰ চকুত ধূলি দি চাইবাৰ অপৰাধীয়ে ন ন কৌশলেৰে টকা লুণ্ঠন কৰিয়ে আছে। এই ক্ষেত্ৰত আৰক্ষীক বহুত বিশেষ এটা সফল বুলি কেতিয়াও ক'ব নোৱাৰি। গতিকে ভুক্তভোগী যিহেতু আপুনি, আৰক্ষীয়ে যিহেতু এটা বাৰ্তা দিবলৈ চেষ্টা কৰিছে যাতে আপুনি নিজে সজাগ হৈ থাকে, সাৱধান হৈ থাকে, গতিকে আমি আকৌ এবাৰ কৈছোঁ সেইসকল ব্যক্তিক যিসকল অৱসৰপ্ৰাপ্ত কৰ্মচাৰী, যিসকলৰ পেঞ্চন মাহে মাহে সোমাই আহিছে, আপোনালোকে সাৱধান হৈ থাকিব। আপোনালোকলৈ এটা ফোন আহিব পাৰে আৰু সেই ফোনটোত আপোনাক ক'ব পাৰে যে মই ট্ৰেজাৰী অফিচৰ পৰা কৈছোঁ, গতিকে আপোনাৰ একাউণ্টটো বা আপোনাৰ পেঞ্চন বন্ধ হ'ব পাৰে বুলি আপোনালৈ এটা ফোন কল আহিব পাৰে। আপুনি সেই ফোন কলটোত গুৰুত্ব নিদিব। ট্ৰেজাৰী অফিচৰ পৰা ফোন কৰিছোঁ বুলি কোৱাৰ পাছতো আপুনি গুৰুত্ব নিদিব, কাৰণ তেওঁলোকে চাইবাৰ অপৰাধীয়ে জানে এনেকুৱা ধৰণৰ কিছুমান শব্দ ব্যৱহাৰ কৰি দিয়াৰ লগে লগে এটা মনত চিন্তা আহি যায় যে ট্ৰেজাৰী অফিচৰ পৰা কৈছে যেতিয়া কথাবোৰ সত্য হ'ব পাৰে, সঁচা হ'ব পাৰে। আপুনি সেই কথাত ভুল নাযাব, আপুনি নিজেই লাগিলে ট্ৰেজাৰী অফিচলৈ গৈ এবাৰ খবৰ কৰি চাওক, কথাবোৰত ভুল নগৈ আপুনি সাৱধান হৈ থাকক। আপোনাৰ পৰা হয়তো বহুত ডকুমেণ্ট বিচাৰিব পাৰে, সেই ডকুমেণ্টছ আপুনি নিদিব আৰু সেয়া অনলাইন যোগে বিচাৰিব নিশ্চিতভাৱে তেওঁলোক মুখৰ আগততো নাহে। গতিকে সাৱধান হৈ থাকক আৰু এনেকুৱা ফোন আহিলে কাৰোবাক অৱগত কৰাওক যে মোলৈ এনেকুৱা এটা ফোন আহিছে, যদি পাৰে ওচৰত থকা আপোনাৰ আৰক্ষী থানাটো আপুনি অৱগত কৰাব পাৰে, আপুনি জনাব পাৰে যে মোলৈ এনেকুৱা ধৰণৰ এটা ফোন আহিছে যিটো ঘটিছে আৰু ঘটাৰ বাবে আৰক্ষীয়ে এনেধৰণে সাৱধানতা অৱলম্বন কৰিবৰ বাবে ইতিমধ্যে এই বাৰ্তা দিছে, সকলোকে মেছেজ যোগে জনাই দিছে, প্ৰত্যেককে জনাইছে, ছ'চিয়েল মিডিয়া প্লেটফৰ্মতো আৰক্ষীয়ে জনাইছে কি লিখা আছে। মই আকৌ এবাৰ কৈ দিছোঁ আৰু এই লাইভ শেষ কৰাৰ পূৰ্বে আকৌ এবাৰ ক'লে নিশ্চিতভাৱে এই মুহূৰ্তত যদি দুই এজন লোকে চাইছে, আপোনালোকেও দুই এজন লোকক জনাব পাৰিব বা আপোনালোকৰ পিতৃ মাতৃ বা আপোনালোকৰ পৰিয়ালৰ কোনো লোক যদি অৱসৰপ্ৰাপ্ত লোক আছে আপোনাৰ পৰিয়ালটো, তেতিয়াহ'লে আপুনিও সতৰ্ক হ'ব পাৰিব আৰু আপুনি তেওঁলোকক বুজাই দিব পাৰিব। মই আকৌ এবাৰ কৈ দিছোঁ, এয়া আছাম পুলিচৰ পৰা অহা এটা মেছেজ হয়, এটা বাৰ্তা হয়। তেওঁলোকে লিখিছে এনে জালিয়াতিৰ বিষয়ে ৰিপৰ্ট কৰক, ৰিপৰ্ট কৰিবৰ বাবে তেওঁলোকে দিছে মন কৰিব www.cybercrime.gov.in, আপুনি নোট কৰি থ'ব পাৰে www.cybercrime.gov.inত আপোনালোকে খবৰটো জনাব পাৰে আৰু এনে জালিয়াতিৰ বিষয়ে ৰিপৰ্ট কৰক আৰু নাইবা আপোনাৰ ওচৰৰ যিখন আৰক্ষী চকী থাকিব, থানা থাকিব, তাতো আপুনি অৱগত কৰিব পাৰে। মুঠৰ ওপৰত ট্ৰেজাৰীৰ পৰা ফোন আহিলে আৰু আপোনাৰ পেঞ্চন যদি বন্ধ হ'ব বা বন্ধ হৈ আছে এনেকুৱা ধৰণৰ যদি কিবা খবৰ আপোনাক দিয়ে, আপুনি একেবাৰে ভুল নাযাব, আপুনি সতৰ্ক থাকিব, সাৱধান হৈ থাকিব, আপুনি কথাটো গুৰুত্ব নিদিব। তাতোকৈ ভাল আপুনি হয় ট্ৰেজাৰী অফিচত খবৰ কৰক আৰু নাইবা আপুনি আপোনাৰ ওচৰৰ আৰক্ষী চকীত এবাৰ জনাওক, নিশ্চিতভাৱে আৰক্ষীয়ে এই ক্ষেত্ৰত সহায় কৰিব, আৰক্ষীয়ে সহায় কৰিব। সেইবাবে তেওঁলোকে এনেধৰণে দি দিছে বা তেওঁলোকে কৈছে যে এনে ফোন কলৰ প্ৰতি সঁহাৰি নিদিব, এনে নম্বৰ ব্লক কৰি দিব, তেনেকুৱা যদি নম্বৰ আহে ব্লক কৰি দিব আৰু সংশ্লিষ্ট বিভাগৰ সৈতে এনে বিষয় পৰীক্ষা কৰক। তাৰমানে আপোনালোকে যদি পাৰে এবাৰ আপুনি যাব পাৰে, আপুনি ট্ৰেজাৰী অফিচ যাব পাৰে বা আপুনি ওচৰৰ থানাত আপুনি অৱগত কৰাব পাৰে, আৰক্ষীয়ে আপোনাক সহায় কৰি দিব বা আপোনাৰ ঘৰত থকা আপোনাৰ পুত্ৰ বা আপোনাৰ পৰিয়ালৰ বা বোৱাৰী বা
বা আপোনাৰ সন্তান কোনোবা থাকিব পাৰে জিয়রি তেওঁলোকে নিশ্চয় জানিব গতিকে আপুনি ফোন নম্বৰটো সহ তেওঁলোকক দেখুৱাই দিব যে মোলৈ এনেকুৱা এটা ফোন আহিছে কিমান সঁচা কিমান মিছা কাৰণ আপুনি যদি কথাখিনি লুকুৱাই থয় তেতিয়াহ'লে আপোনাৰে লোকচান হ'ব আপোনাৰ একাউণ্টৰ পৰা টকা যাব ট্ৰেজাৰী অফিচৰ পৰিচয় দি প্ৰবঞ্চক চক্ৰ অৱসৰপ্ৰাপ্ত কৰ্মচাৰীক লক্ষ্য কৰি লৈছে তেওঁলোকৰ পেঞ্চন বন্ধ কৰা হৈছে বুলি অৱগত কৰি তেওঁলোকৰ একাউণ্টৰ পৰা টকা সৰকাইছে গতিকে আপোনাৰ জ্ঞাতাৰ্থে আৰক্ষীয়ে এই মেছেজটো এই বাৰ্তাটো দিছে ছ'চিয়েল মিডিয়া প্লেটফৰ্মত দিছে আমাৰ সংবাদ মাধ্যমত দিছে আৰু আমিও আপোনালোকৰ সুবিধাৰ বাবে আপোনালোকক অকণমান সজাগ কৰিবৰ বাবে যাতে আপুনি সতৰ্ক থাকিব পাৰে এনে ফোন কলৰ পৰা আমিও আপোনালোকক জনাইছোঁ গতিকে মই আকৌ এবাৰ কৈছোঁ যে যদি তেনেকুৱা ট্ৰেজাৰীৰ পৰা ফোন আহিছে পেঞ্চন বন্ধ হ'ব এনেকুৱা ধৰণৰ যদি ফোন আহে আপুনি নম্বৰটো ব্লক কৰি দিব আৰু সেই নম্বৰটো আপুনি ওচৰৰ আৰক্ষী থানাত দিব পাৰিব আৰু এই গোটেই কথাখিনি আপুনি তেওঁলোকক জনাবও পাৰিব আৰু ইয়াৰে সৈতে মই পাপৰি বিদায় লৈছোঁ নমস্কাৰ।